দেখালো দাঁত মরমতে উমলি জাননে নে জান তো ওই বুঢ়ালোকে কথা দেখই জাননে নে জান তো ওই বুঢ়ালোকে কথা দেখই হসা কই আঠালো বই পাপে জট নিয়ালো বই পাপে খর এখন পাপে চলে গই জানি লবি খুনি লবি মাই দিকে নি তো এডর ওসালি ছাড়ি নিজ বলি মুখ পাই ধর ওসালি ছাড়ি নিজ বলি মুখ পাই ধর উই থানার ইংলিশ বাইডো নে English is the main equalism of domestication. There is no heart of communication without permission. Every man knows it very well that you can be not allowed, but you should not agree with it. What's that? It's an English title, Dekhun. Dhuri long lagi jai. Sui long lagi jai. Phule khuna ru halo dhiya, halo dhiya. Sui long lagi jai. Tumi thaka baper or bhara. লাইন কাটি যাও কিয় তই যে এনেকুৱা আলোক আলোক তোৰ বাপেৰ মা কেনেকুৱা আছিল আলোক আলোক খানদানৰ ল'ৰা ধৰিবা চৰাই ৰং ফুট মেখেলা চলতে ধুনীয়াকে খোপা বান্ধে কপালতে চৰাই ৰং ফুট মেখেলা চলতে গেছ উঠিছে নেকি তোৰ ঘূৰি চা ঘূৰি এটা দেখিছো চেকেতে হাতৰ ঘূৰিটো দেখি গলো হয় মোহন কোন আছে এইবিলাক পইচাই সকলো নহয় উঠি অহা সৰু ল'ৰা কিয় ধ্বংস কৰা হ'লে খেদি দিছে পইচা আজি আছে কাইলে নাই মই কৈছো পইচা আজি আছে যে কাইলে নাছে নাথে যেনেকে উঠি আহিছে তেনেকে নামি যাম কিন্তু 500 টকাটো দিয়ক মইতো ইচ্ছাও কিবা 500 টকাটো দিম দিম দে মই ইমান পইচা মুখলৈ চাই থকা মানুহো নহয় পকেট কেইটা কত আছে দি দিম মই কি এইবিলাক পইচা আজি আছে কাইলৈ নাই কোনোবা দিব লগা থাকিলে পকেটাল দহ হৈ গৈ থাকে এনেদৰে 500 টকা আপোনালোক সাক্ষী আছে নে বৰ ভাল পোৱা নাই আপোনালোকক আছে 500 টকা দি দিছো ইয়াৰ ভৱিষ্যত উজ্জ্বল হয়
কথাটো দিয়ক পইচাটো দিলো বাবা মই মাথাত খাহাই দিছো খাহাই বললে আমি পকেটত দিয়ক নাই নাই এইটো মোৰ পকেটত থাকিব এইটো চলন্ত আকৌ অহা বছৰলৈ লাগে ইয়াতে ধৰক নামঘৰত আপোনালোকে অনুষ্ঠান উপভোগ কৰি আছে বা আমি হলো অনুষ্ঠানটো ভাল হওক বুলি কেনেকে ভাল কৰিব পাৰো সেই প্ৰচেষ্টাত আপোনালোকক আনন্দ দি আছো তাতে সেইকাৰণে এটা কথা কোনোবাই কৈ দিছে য'তেই ভগৱান ত'তেই প্ৰেম এনেকুৱা কিছুমানো দেখিছো আন্ধাৰ পোহৰ এনেকুৱা ইংগিত দি আছে নাম্বাৰটো খবৰ দি আছে সেইফালে পচাব পৰাগে নাই জিঅ' নাম্বাৰবিলাক অকণ দিগদাৰ ধৰি নাই পচাই আছে অথলে মানে ছিগনেলত পৰা নাই এটা কথা কিন্তু প্ৰেম লাগে প্ৰেমেহে পৃথিৱীখন জীয়াই ৰাখে হয়নে বাৰু হিংসা যুদ্ধই নকৈ পৃথিৱী জীয়াই ৰাখিব প্ৰেমেইটো জীয়াই ৰাখিব এটা কথা মনত ৰাখিব যদি প্ৰেম আধৰুৱা হয় অন্তৰে কান্দে যদি প্ৰেম আধৰুৱা হয় অন্তৰে কান্দে যদি প্ৰেম সম্পূৰ্ণ হয় কেঁচুৱাই কান্দে আপোনালোকে আজি যেনেকে এতিয়া চিঞৰটো মাৰিছে তেনেকে হাঁহি থাকক সদায় আনন্দ মনে থাকক সদায় ফুটকে থাকক ডাঙৰ ডাঙৰকে হাঁহক কিয়নো কোনে জানে ওপৰৰ পৰাই তাত কেতিয়া কাক হৈছে গতিকে সদায় ফুৰ্তিকে থাকক নাই মণি বুলি কওঁতে মই কৈছো আপোনালোকে মোক ভুলকে নুবুজিব আৰু ইয়াতেতো বহুত সংখ্যক চাগে বিয়া পতা মানুহো আছে বিবাহিত পুৰুষ গাই আছেনে নে মই অকলে মোৰ চবতকে বেছি ভাল লাগে যেতিয়া বিবাহিত পুৰুষসকলে হাঁহে তেওঁলোকে ডাঙৰকে হাঁহিলে মোৰ বেছি ভাল লাগে কাৰণ মোৰতো একে ন ঘৰটো ক'ত হাঁহিবলৈ পাওঁ হয়নে মই মণি বিশ্বাস কৰোঁ মই হাবিলদাৰ চাকৰি কৰোঁ মই বহুত দৰমহা নাপাওঁ মণিক মই আপোনালোকৰ হাজবেণ্ডে যেনেকে আপোনালোকক কাপোৰ দিছে দুই তিনিযোৰ মই তেনেকে দিব নোৱাৰিব পাৰোঁ কিন্তু বিয়া দিনা কোনো মই এটা কথা মনত ৰাখিব মই মণিক যিমান পাৰোঁ মৰমেৰে উপচাই ৰাখোঁ কেতিয়া বস্তুৰ অভাৱ থাকিব পাৰে কিন্তু মৰমে তাক সম্পূৰ্ণ কৰোঁ আজি বিহুৰ দিনা মই দুযোৰ কাপোৰ দিব নোৱাৰিব পাৰোঁ কিন্তু বিহুৰ দিনা ৰাতিপুৱাই মই তাক দিছোঁ আজি মোৰ পুলিচৰ চাকৰি ব্যস্ততা বেছি মই সদায় আপোনালোকৰ হাজবেণ্ডে যিদৰে সময় দিয়ে মই ঠিক সেইদৰে সময় দিব নোৱাৰিব পাৰোঁ কিন্তু যেতিয়াই সময় পাওঁ তেতিয়াই মই মণিক যদি মই বিহুটো দিছো মণিক মই আজিও পৃথিৱীত কি আছে কওক সোমাটো বেয়া নেকি পৃথিৱীত যদি ভাল আছে চুমাকে মাকে পুতেকক গিৰিয়েকে ঘৈণীয়েকক ঘৈণীয়েকে গিৰিয়েকক প্ৰেমিকে প্ৰেমিকা চুমাটো মৰমতেইটো পৃথিৱীত জীয়াই থাকে এতিয়া চৌপান আমি যাওঁ মানুহে ঘেৰি ধৰিব ফটো লাগে তাৰ মাজত মণিয়ে ফোন কৰিব ফোন কৰাৰ সময়ত বিভিন্ন কষ্টৰ মাজত কথা পাতি ৰাখি যেনে তেনে ৰাখিছো আৰু পাই হা বুলি এটা মই মুঠতে মই যে উঠি আহি গান গাবলৈ লোৱা হ'ল কি আধা পাত পালি যেনে এটা দি দিলে থা তেতিয়া যাব সুবিধা নাপাইছো এতিয়া সুবিধা পোৱা নাপাই চাবি চিধা সুলকি সেইখিনি পাম মুখখন ইমান মৰম লগা না চুলিবিলাক কিবা ব্লেক মেগি মেগি যায় হয়নে মৰম লগা এটা একে নথকাও নহয় কিন্তু দেই এই কালে খানে পালোকা ৰাজকা খেয়াল লাগিল